নমস্কাৰ। নীলাচল ছাত্ৰাবাসৰ প্ৰতিষ্ঠা দিৱসত উপস্থিত হোৱা সকলোকে স্বাগতম জনাইছোঁ। মই এইবছৰ প্ৰাক্তন ছাত্ৰ হয়, তথাপিও আহিলোঁ প্ৰতিষ্ঠা দিৱস বুলি, আৰু এনেকৈ পৰিৱেশন কৰিবলৈ দিয়াৰ বাবে ধন্যবাদ জনাইছোঁ সকলোকে। আৰু আমি অলপ পৰিৱেশন কৰিব লৈছোঁ, বিশেষ অনুশীলন নাই, কিবা ভুল ভ্ৰান্তি হ'লে ক্ষমা কৰি দিব আৰু আপোনালোকে সহযোগ কৰিব বুলি আশা কৰিম। ধন্যবাদ। Thank you.
ধন্যবাদ।